অবশেষত তৃতীয় বিশ্বযুদ্ধৰ পৰা বিশ্ববাসী বাচি গ'ল, অৰ্থাৎ ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ শেষ হোৱাৰ পিনে আগবাঢ়িছে। সম্পূৰ্ণ 30 দিনৰ পিছত, এমাহ পিছত, এইটো এটা ভাল খবৰ। আহক খবৰটো সম্পূৰ্ণকৈ বুজ লওঁ আৰু নিজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ৰাছিয়াই কৈছে যে ইউক্ৰেইনৰ ৰাজধানী কিয়েভৰ ওচৰত থকা ৰাছিয়ান আৰ্মী হাক হ্ৰাস কৰিব, মানে যিমান আৰ্মী এতিয়া আছে সেই আৰ্মী এতিয়া সংখ্যা কমাব। ৰাছিয়াৰ আৰ্মীয়ে কিয়েভখন আগুৰি ৰাখিছিলে। ৰাছিয়াৰ উপ প্ৰতিৰক্ষা মন্ত্ৰী আলেকজেণ্ডাৰ ফমিনে এই কথা উল্লেখ কৰিছে। ফমিনে কৈছে চেৰনিহিপ অঞ্চলতো ৰাছিয়ান বাহিনী হ্ৰাস কৰিব। মস্কোৱে কৈছে পাৰস্পৰিক বিশ্বাস বৃদ্ধি কৰিবলৈ আৰু আলোচনাৰ বাবে পৰিস্থিতি সৃষ্টি কৰিবলৈ কিয়েভ আৰু চেৰনিহিপৰ পৰা সামৰিক কাৰ্যকলাপ হ্ৰাস কৰিবলৈ সিদ্ধান্ত লৈছে। এই কথা কৈছে ৰাছিয়াৰ উপ প্ৰতিৰক্ষা মন্ত্ৰী আলেকজেণ্ডাৰ ফমিনে। আৰু এই সিদ্ধান্তটো ৰাছিয়াৰ বাবে এটা জীৱনদায়িনী হৈছে, কাৰণ যুদ্ধ এখন দীঘলকৈ চলাই নিয়াত এখন শক্তিশালী দেশ হ'লেও সেইখনৰ বাবে বহুত এটা ভয়ানক কথা হয়, কাৰণ বহুত মিলিয়ন ডলাৰ খৰচ হয়। তাৰোপৰি ইউক্ৰেইনক বহুকেইখন দেশে সহায় কৰিছে। ইউক্ৰেইনৰ টকা নাথাকিলেও বেলেগৰ পৰা টকা আহি আছে, আমেৰিকাৰ পৰা, ইউৰোপৰ পৰা অস্ত্ৰ আহি আছে, টকা আহি আছে। ইউক্ৰেইনৰ বেছি প্ৰব্লেম নাই, কিন্তু বৰ্তমান ৰাছিয়াৰ যিটো আৰ্থিক অৱস্থা সেইটো বহুত ভাল নহয়। যুদ্ধটো টকা খৰচ হৈয়ে আছে, তাৰোপৰি আমেৰিকা, ইউৰোপ ইউনিয়ন, জাপান, অষ্ট্ৰেলিয়া, কানাডা যিবিলাক ধনী দেশ আছে আৰ্থিকভাৱে সেইবিলাক দেশে চেংচন লগাই থৈছে। তাৰ বাবে ৰাছিয়াৰ যি এক্সপৰ্ট কৰিব পৰা নাই। যদি এখন দেশে এক্সপৰ্ট কৰিব নোৱাৰে তেনেহ'লে সেই দেশখন চলিব কেনেকৈ, আৰ্মিক চলাব কেনেকৈ? ৰাছিয়াই এটা ডাঙৰ ভুল কৰি দিছিলে। ৰাছিয়াৰ অংক নিমিলিল। ৰাছিয়াই ভাবিছিলে এসপ্তাহতে ইউক্ৰেইন দখল কৰিব পাৰিব, কিন্তু ইউক্ৰেইনৰ আৰ্মীয়ে ৰাছিয়াৰ বিৰুদ্ধে সাহসেৰে থিয় দি আছে। তাৰপিছততো এসপ্তাহৰ পিছততো আমেৰিকাৰ পৰা সহায় পালে বা ইউৰোপৰ পৰা সহায় পালে, তেতিয়া যিটো ডিফেন্স আছে সেইটো বহুত বাঢ়ি গ'ল। যদি ৰাছিয়াই এইটো সিদ্ধান্ত নল'লেহেঁতেন তেতিয়াহ'লে এইটো বছৰতে ৰাছিয়াৰ যিটো ইকনমি আছে সেইটো পূৰা ক্ৰেছ হৈ গ'লে হয়, একদম ধ্বংস হৈ গ'লহেঁতেন। কাৰণ কোনো এখন দেশৰ লগতে বেপাৰ কৰিব নোৱাৰিলেহেঁতেন। ভাৰতৰ লগত কিছু কৰিলেও সেইখিনি যথেষ্ট নহয়। আৰু ভাৰতে এটা সময়লৈকে বেপাৰ কৰিব পাৰিলে হয়, তাৰপিছত ভাৰতেও বন্ধ কৰি দিলে হয়, কাৰণ ভাৰতৰ ওপৰত প্ৰেছাৰ পৰিলে হয়। কাৰণ ভাৰতেও বেপাৰ কৰিব লাগিব ন, এখন দেশৰ কাৰণে ভাৰতেতো নিজক ধ্বংস কৰিব নোৱাৰে। তাৰোপৰি G20 গ্ৰুপৰ পৰা ৰাছিয়াক বাহিৰ কৰি দিয়া এটা আলোচনা হৈছিলে। আমেৰিকাই কৈছিলে G20 গ্ৰুপ মানে বিশ্বৰ 20খন দেশৰ গ্ৰুপ, যি 20খন দেশ আৰ্থিকভাৱে শক্তিশালী, মানে আৰ্থিকভাৱে ধনী, তাত ভাৰতৰো স্থান আছে, ভাৰতৰ সেই গ্ৰুপত আছে। যদি ৰাছিয়াৰ ইকনমি ডাউন হৈ যায় তেতিয়া সেই গ্ৰুপত থাকিব নোৱাৰে, সেইটো এটা চান্স পাইছিলে আমেৰিকাই, বা তেনেকৈ চান্স লৈ পেলাই বাহিৰ কৰি দিলেহেঁতেন। ইয়াৰে এই সিদ্ধান্ত লোৱাৰ এটা মেইন কাৰণ হৈছে, দুদিন আগত UK অৰ্থাৎ ইউনাইটেড কিংডম UK এটা ষ্টেটমেণ্ট দিছিলে যে যদি ৰাছিয়াই নিজৰ সৈন্যকক যদি উভতাই নিয়ে তেতিয়াহ'লে ৰাছিয়াৰ ওপৰত থকা সকলো চেংচন আঁতৰাই দিয়া হ'ব আৰু ৰাছিয়াই আগৰ দৰে বাণিজ্য বেপাৰ কৰিব পাৰিব। অৱশেষত ৰাছিয়াই বহুত ভাবিলে আৰু ইউক্ৰেইনৰ লগতো যি আলোচনা হৈ আছিলে, যোৱাকালি আলোচনা হৈ গ'ল আৰু যোৱাকালি ৰাতিয়ে এইটো ষ্টেটমেণ্ট দিছিলে, তো ইউক্ৰেইনৰ লগতো কিছু মিলা মিছা, মানে কিছু এৰা ধৰা হৈছে। ইউক্ৰেইনক কিবা এৰিছে, ৰাছিয়াও এৰিছে, তো দুখন দেশৰ মাজত যিটো আলোচনা হৈছিলে সেইটো এটা সুফল পাইছে। আৰু এই যুদ্ধখন শেষ হোৱাত অকল ৰাছিয়াৰ ইউক্ৰেইনৰ ভাল ফল নাপাব, ভাৰতেও ইয়াৰ ভাল ফল পাব, বিশ্ববাসীয়ে ভাল ফল পাব। কাৰণ এইখন যুদ্ধৰ কাৰণে ক্ৰুড অইলৰ দাম বহুত বাঢ়ি গৈছিলে। যেতিয়া ক্ৰুড অইলৰ দাম বাঢ়ে তেতিয়া সকলো বস্তুৰ দাম বাঢ়ে, তো এইটো এটা ভাল খবৰ, বহুত ভাল খবৰ।